রঙিয়াত মহকুমা ধিপতি কার্যালয়ত অসম পুলিশৰ দাদাগিৰি, ভোট গণনাৰ বাতৰি সংগ্ৰহ কৰিবলৈ অহা সাংবাদিকক দুৰ্ব্যৱহাৰ। বৰহা দাস নামৰ আৰক্ষী বিষয়াগৰাকীয়ে জ্যেষ্ঠ সাংবাদিক এজনক চুচৰাই থানালৈ লৈ যোৱাৰ ভাবুকি। কৰ্তব্যৰত অৱস্থাত বাতৰি সংগ্ৰহ কৰি থাকোঁতে কেমেৰা কাঢ়ি নিব বিচাৰে আৰক্ষী বিষয়াগৰাকীয়ে। বৰহা দাস নামৰ আৰক্ষী বিষয়াগৰাকীয়ে দম্ভালি মাৰি কয় যে মোৰ ৰেংকটো চাওক, বেছি কথা নক'ব। এগৰাকী জ্যেষ্ঠ সাংবাদিকক এইদৰে দুৰ্ব্যৱহাৰ কৰা কাৰ্যত দুখ প্ৰকাশ কৰে ৰঙিয়া মহকুমাৰ সকলো সাংবাদিকে। কামৰূপ জিলা সাংবাদিক সন্থাৰ সভাপতি প্ৰকাশ ডেকাই কয় যে সাংবাদিকসকলেও নিজৰ দায়িত্ব পালন কৰিবলৈ আহিছে, তেনেস্থলত ইমান কিয় বেয়া ব্যৱহাৰ কৰিলে। আনহাতে সমগ্ৰ ঘটনা সন্দৰ্ভত ৰঙিয়া জিলা নিৰ্বাচনী বিষয়া দেৱাশিষ গোস্বামীয়ে দুখ প্ৰকাশ কৰাৰ লগতে বিষয়টো গুৰুত্ব সহকাৰে লোৱা বুলি কয়, লগতে সমগ্ৰ ঘটনাটো তদন্ত কৰাৰো আশ্বাস দিয়ে। একচুৱেলি আজি পুৱা এটা দুৰ্ভাগ্যজনক ঘটনা হ'ল। সঁচাকৈ ক'ব গ'লে মই নিজে লাজ পাইছোঁ। মই আজি ইমান দিনে সাংবাদিকতা কৰিলোঁ, কিন্তু এনেকুৱা পৰিস্থিতি কোনোদিন সন্মুখীন হোৱা নাই। মই আৰু মোৰ সহকৰ্মী নয়নজ্যোতি দাসে যেতিয়া একেলগে সোমালোঁ, সোমাওঁতে মই শুনিলোঁ যে তেখেতে নতুনকৈ ইয়াতে তেওঁৰ দায়িত্বত দিছে বৰষা দাস বুলি এগৰাকী পুলিচ অফিচাৰ। তেখেতে আমাক কিবা ইনষ্ট্ৰাকশ্যন দি আছে, মোবাইল নি, প্ৰথমতে মোবাইল নিব বাধা দিছিল। তেতিয়া মই ক'লোঁ যে আমাক এছ ডি অ' ছাৰে ইনষ্ট্ৰাকশ্যন দিছে আৰু আমি ফাৰ্ষ্ট লেয়াৰলৈকে মোবাইল লৈ যাব পাৰিম। কিন্তু তেখেতে তেতিয়া মোক খুব বেয়া ব্যৱহাৰ কৰিলে, আমি গুচি আহিলোঁ। আমি একো উত্তৰ নিদিলোঁ, কিয়নো মই ভাবিছোঁ যে তেখেতে ডিউটিত আছে, এইখিনি তেওঁৰ কৰ্তব্য, আমাক ইনষ্ট্ৰাকশ্যন দিয়াৰো তেওঁৰ কৰ্তব্য, আমি গুচি আহিলোঁ। পিছত যেতিয়া মই আকৌ একবাৰ ফুটেজ ল'ব গ'লোঁ, তেতিয়া তেওঁ মোক আগুচি ধৰিছে, ধৰি যথেষ্ট মিছবিহেভ কৰিছে। মোক কৈছে যে মই মোৰ ৰেংকটো চাওঁ, ৰেংকটো চা, মোৰ ৰেংক চা, আৰু তোক মই চচৰাই লৈ যাম। মই তবুত মানিলোঁ, কিয় বা এইখিনি কথা ক'লে। মইতো তেতিয়া আকৌ কোৱা নাছিলোঁ। মই সোমাই অহাৰ লগে লগে তেওঁ মোক আগুচি ধৰি এইখিনি কৈছে। সঁচাকৈ বৰ দুখ পাইছোঁ আৰু মোৰ নিজৰে বেয়া লাগিছে। মই ইতিমধ্যে ৰঙিয়াৰ মহকুমাধিপতি আৰু মহকুমাৰ ৰক্ষীকে কথাটো জনাইছোঁ, এইখিনিয়ে কথা। কিন্তু সঁচাকৈ এনেকুৱা হ'ব নালাগিছিল। মই আজিলৈকে এনেকুৱা পৰিস্থিতি কোনোদিন সন্মুখীন হোৱা নাই মই। আৰু এটা কথা এইখিনিতে ক'ব লাগিব যে আমি আমাক ইলেকশ্যন কমিশনাৰে আমাক দায়িত্ব দিয়াৰ পিছত আমি আমাৰ প্ৰত্যেকে আমাৰ পৰিচয় পত্ৰ লৈ আমি ইয়াতে সোমাইছোঁ। গতিকে আমিও ইয়াত তেখেতসকলে যেতিয়া তেখেতৰ দায়িত্ব পালন কৰি আছে, আমিও কিন্তু আমাৰ দায়িত্ব পালন কৰিবলৈ ইয়ালৈ আহিছোঁ। আমি ইয়াতে ফুৰিব অহা নাই আৰু আমাক নিৰ্বাচন কমিশনাৰে আমাক ইয়াত দায়িত্ব দিছে আৰু আমি প্ৰত্যেকে নিৰ্বাচন কমিশনাৰৰ প্ৰদান কৰা পৰিচয় পত্ৰ লৈ ইয়াতে সোমাইছোঁ। আৰু যেতিয়া মোৰ হাতত পৰিচয় পত্ৰ আছিল, তাৰ উপৰি মোৰ হাতত লগো আছিল, লগো থকাৰ পিছতো তেখেতে তেনেকৈ দুৰ্ব্যৱহাৰ কৰাটো সঁচাকৈ দুৰ্ভাগ্যজনক। ৰঙিয়াৰ পৰা আইনাল হুছেইনৰ ৰিপৰ্ট, অসম আদিত্য।